বিহু মানে এটা জাতীয় উৎসব আমাৰ আজু ককা হতে যেতিয়া মানে থাকে তেওঁলোকে তেওঁলোক আমিতো সোৱালী কালতে নাচিব দিয়া নাছিলে আমাক আসলতে আমি বুয়ারি বিলাকে যেতিয়া হহৰ ঘৰলে গলো হহৰ ঘৰলে যাওঁতে তেওঁলোকে বিহু নাছে ঘৰতে বিহু নাছে তেখে থকালে যেতিয়া বিহু নাছে আমাৰ বুয়ারি বিলাকৰ বিহু নাছিবলে মন যায় তেতিয়া হলে আমি তেওঁলোকক অনুকৰণ কৰি তেওঁলোকক আমি ঘৰতে থৈ তেওঁলোকে আমি ঘৰ থাকে আমি তেওঁলোকক আমি পিছ দৰজাৰে আমি পলাই পলাই এই একেবাৰে বা পথাৰত পথাৰত বিহু নাচিবলৈ যাওঁ তেতিয়া মাতোঁ ঐ ৰঙিলি ঐ পমিলি আহ কিমান আছে আমি বিহু মাৰোঁ গৈয়া আজু ককাহঁতে যেতিয়া বিহু মাৰে তেতিয়া আমাৰো মনটো যায় বিহু মাৰিবলৈ তেতিয়া সেইকাৰণে আমি লুকাই লুকাই পথাৰত বিহু মাৰোঁ আচলতে পথাৰত বিহু মাৰোঁ যাওঁ তেওঁলোকে কুৱেশ্যন কৰে আমাৰ এইবিলাক নাচা হেৰি নাই যে আচলতে বোৱাৰীবিলাকে নাচিব নোৱাৰে কিয় নোৱাৰে তেতিয়া ঢোলখোল ওলাল ঢোলখোল যেতিয়া ওলাল সব নাচনীয়ে বোৱাৰীবিলাকে ঘৰৰ পৰা ওলাই আহিল আহি পেলাই মানে জেং বিহু নাচিব ধৰিলে গছৰ তলত তাৰপিছত গছৰ তলৰ পৰা ষ্টেজলৈ গ'ল ষ্টেজলৈ গ'ল বিহুটো ষ্টেজত যায় মানে তালো মাৰে আমাৰ যেনে এই টকাই দিয়ে আমি আৰু তাল খোল ক'ত পাম এই টকাই দিয়ে মাৰোঁ আমি বিহু আমি মহিলাবিলাকে আগতে ঘৰৰ ৰান্ধনি আছিলোঁ আমাৰ আগতে শাহু শহুৰ আজু ককা আইতাসকলে আমাক বাহিৰত ওলাবলৈকে দিয়া নাছিলে সেইকাৰণে সকলো মানে আমি গোটেই মহিলাখিনিয়ে মিলি আমি পথাৰত তেনে যেনেকৈ বিহুটো আমি হেৰি কৰিছিলোঁ সেইকাৰণে তেনেকৈ আমি ষ্টেজলৈ আনিলোঁ আহি এতিয়া সকলো মহিলাবিলাকে ঘৰৰ গোটেই ৰন্ধা বঢ়া কাম বন কৰি উঠি আহি সকলোৱে মিলি আমি বিহুটো তেনেকৈ ষ্টেজত আগতে গাইছিলোঁ আমি পথাৰত এতিয়া আমি ষ্টেজলৈ আনিলোঁ বিহুটো গোটেই মহিলাখনে আজিকালি ষ্টেজতে গাবলৈ ল'লে সেইকাৰণে ষ্টেজতে গাওঁ আৰু আমাৰ বিহুৰ যিদিনাখন বহাগৰ এক তাৰিখ আমি ঘৰে ঘৰে আমি সকলো মহিলাবিলাকে ঘৰে ঘৰে বিহুটো আমি মাৰোঁ যেতিয়া সাত বিহুৰ দিনাখন আমি গোটেই মহিলাখিনিয়ে ঘৰে ঘৰে প্ৰত্যেক মহিলাই আমি প্ৰত্যেক ঘৰত মানুহৰ ঘৰতে আমি বিহুটো মাৰোঁ তাৰমানে সাত বিহুৰ দিনাখন জেং বিহু মাৰোঁ আমি গোটেই মহিলাখিনিয়ে জেং বিহু মাৰোঁ প্ৰত্যেক ঘৰে ঘৰে আমি মাৰোঁ মই আচলতে আমাৰ গোটেই গাঁৱৰ বোৱাৰীবিলাকক গোটেই অঞ্চলকে বুজাব খোজোঁ যে আমাৰ এই জাতি সংস্কৃতিটো অতীজৰ যেন আমি বজাই ৰাখিব লাগে আচলতে যিয়ে নহওক যিয়ে পাৰে চব আহিব লাগে বুঢ়া বুলিলে নহয় ডেকা বুলিলে নহয় গাভৰু বুলিলে নহয় আটাই আহি আমি সংস্কৃতিটো আমাৰ বজাই ৰাখিব লাগে।